তাঁতশাল অসমৰ গ্ৰাম্য জীৱনৰ এখন চিনাকি ছবি। অসমীয়া শিপিনীয়ে তাঁতশালত সপোন ৰচে। বিহু নামত চাতে শুকুৱা মুঠিতে লুকুৱা কাপোৰৰ সৃষ্টিৰ বিষয়ে থকা উল্লেখ, ঘৰতে সূতা কাটি সেই সূতাৰে কাজি শিপিনীয়ে বৈ উলিওৱা হেঁপাহৰ গামোচাখন, চেলেং, চাদৰ মেখেলা, এৰিয়া কাপোৰ আদি সমগ্ৰ পৃথিৱীতে অনন্য সমাদৃত। অসমীয়া নাৰী তথা শিপিনীৰ যাদুলগা হাত দুখনৰ সৃষ্টিৰ আকৰ তাঁতশাল। তাঁতশাল আমাৰ জাতীয় জীৱনৰ অংগ, স্বাভিমান আৰু গ্ৰাম্য অৰ্থনীতিক সবল কৰাৰ অন্যতম সোপান, অসমীয়া নাৰীক আত্মনিৰ্ভৰ কৰাৰ অন্যতম আধাৰ। আৰু সেই তাঁতশালখনৰ পৰাই সপোন দেখা এগৰাকী বিশেষ মহিলাৰ বিষয়ে আমি আজি লৈ আহিছোঁ এক প্ৰতিবেদক। এওঁৰ নাম জ্যোতি বৰা দত্ত, কাজীমনৰ গৌৰৱ গাথা। যোৰহাটৰ এইগৰাকী শিপিনীৰ হাতত এতিয়া প্ৰাণ পাই উঠিছে অসমৰ কলা সংস্কৃতি। সোণালী সূতাৰে তেওঁ আখৰ লিখিছে। 2019 চনৰ পৰা জ্যোতি বৰা দত্তই মাকোটোৰে লিখিবলৈ আৰম্ভ কৰে। গুণমালা, বৰগীত, ভতিমাকে আদি কৰি মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ, শ্ৰী শ্ৰী মাধৱদেৱৰ বহু অমৰ সৃষ্টিৰাজি। উল্লেখযোগ্য যে তেওঁ ইণ্ডিয়া বুক অফ ৰেকৰ্ডছত নাম সন্নিৱিষ্ট কৰিবলৈ সক্ষম হৈছে। মহাপুৰুষ মাধৱদেৱৰ বিৰচিত গুণমালা অক্ষৰ বিন্যাস তাঁতশালত বৈ উলিয়াই চমক সৃষ্টি কৰিছে তেওঁ। লগতে তাঁতশালত বৈ উলিওৱা জাতীয় সংগীত, ৰাষ্ট্ৰীয় সংগীত আদি ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ হাতত উপহাৰ স্বৰূপে দি ভূয়সী প্ৰশংসা লাভ কৰিবলৈ সক্ষম হৈছিল এইগৰাকী জ্যোতি বৰা দত্তই। শেহতীয়াকৈ বাতৰিৰ শিৰোনামা দখল কৰিবলৈ সক্ষম হোৱা কাৰণটো হৈছে যে তেওঁ বোৱা ৰাম বিজয় নাটে স্থান পাব অযোধ্যাৰ ৰাম মন্দিৰত। হয়, অতি সোনকালেই অযোধ্যাৰ ৰাম মন্দিৰত উজলিব মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ অমৰ সৃষ্টি ৰাম বিজয় নাট। শিপিনীগৰাকীয়ে 19.5 মিটাৰ দৈৰ্ঘ্য আৰু 1 মিটাৰ প্ৰস্থৰে সম্পূৰ্ণ নাটখন বৈ উলিয়াইছে। আখৰৰ লগতে শিপিনীগৰাকীয়ে ৰাম, লক্ষ্মণ, সীতা আদি চৰিত্ৰসমূহৰ চিত্ৰও অংকন কৰি উলিয়াইছে। 2020 চনৰ জুন মাহৰ পৰাই শিপিনী জ্যোতি বৰা দত্তই তাঁতশালত আৰম্ভ কৰিছিল শ্ৰীমন্ত শংকৰদেৱৰ ৰাম বিজয় নাট। দুবছৰীয়া আশাসুধীয়া প্ৰচেষ্টাৰ অন্তত শিপিনীগৰাকীয়ে সম্পূৰ্ণ কৰিবলৈ সক্ষম হয় নাটখনৰ অক্ষৰ বিন্যাসৰ লগতে অংকন কৰে চৰিত্ৰসমূহৰ প্ৰতিচ্ছবিও। ইতিমধ্যে যোৰহাট জিলা আয়ুক্তৰ হাতত অযোধ্যাৰ ৰাম মন্দিৰলৈ পঠিয়াবৰ বাবে শিপিনীগৰাকীয়ে তাঁতশালত বৈ উলিওৱা নাটখন অৰ্পণ কৰিছে। মানে প্ৰায় 20 বছৰ আগৰ পৰাই মই তাঁত বৈ আছোঁ, কিন্তু মই 2019 চনৰ পৰা মই কাপোৰত গুণমালা, বৰগীত, ভতিমা মই সেইখিনি লিখিবলৈ আৰম্ভ কৰিলোঁ। প্ৰায় 1 বছৰ দিন লাগিলে মোৰ গুণমালাখন লিখোঁতে। তাৰপিছত মই লিখিলোঁ বৰগীত, ভতিমা, শংকৰদেৱ মাধৱদেৱৰ সূত্ৰই ভতিমা, এইখিনি মই লিখিলোঁ। আৰু ইণ্ডিয়া বুক অফ ৰেকৰ্ডত মানে মই অন্তৰ্ভুক্ত হওঁ, তাৰ কাৰণে মানে তেখেতসকলে মাকোটোৰ বিষয়ে জানিব বিচাৰিছে, মোৰ গৰকা বিষয়ে জানিব বিচাৰিছে, মোৰ দ্ৰৌপদীৰ বিষয়ে জানিব বিচাৰিছে, দ্ৰৌপদীয়ে কি কওঁ, মাকোৰে কি কওঁ। মোৰ এই মাকোটোৱেই গুণমালাৰ পৰা ধৰি পেলাই ৰাষ্ট্ৰীয় সংগীত, জাতীয় সংগীতৰ পৰা ধৰি পেলাই ৰাম বিজয় নাটকলৈকে মই বৈ উলিয়াইছোঁ। তাৰপিছত মই এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই মোক 23 জানুৱাৰীত তেখেতে মোক মাতিলে, নিমন্ত্ৰণ কৰিলে, আৰু মই সেই নিমন্ত্ৰণ ক্ৰমে তেখেতক মই PTCত মানে সাক্ষাৎ কৰোঁ। মোৰ সাক্ষাৎ